হাই এভৰিৱান, এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো অলপমান বেলেগ হ'ব। বেলেগ কিয়? আজি যে বনাম পাপৰ আৰু আলুৰ এই তৰকাৰীটো, ইয়াত তেল এটোপালো ব্যৱহাৰ কৰা নাই। সেইকাৰণে ভিডিঅ'ত দেখাৰ নিচিনাকৈ এনেকৈ প্ৰস্তুতি কৰি লৈছোঁ। আলু বইল কৰিছোঁ, বিলাহী আৰু জলকীয়া পুৰি লৈছোঁ আৰু মছলাৰ ভিতৰত জলকীয়া গুড়ি ঘৰতে বনোৱা গৰম মছলা, মেগী মছলা আৰু নিমখ লৈছোঁ। তাৰপিছত পুৰি লোৱা বিলাহী আৰু জলকীয়াখিনি পেষ্ট বনাই লৈছোঁ। এয়া কেৰাহীত দিছোঁ জিৰা আৰু কেইটামান চফ, সেইখিনি অলপ দেৰি ভাজি তাত বনাই লোৱা পেষ্টখিনি দি ভাজি ল'ম ভালকৈ। মায়ে মোক কৈছে তেল ব্যৱহাৰ নকৰাকৈ বনাব পাৰি জানো? আৰু বিশ্বাস কৰক, খাবলৈ বহুত ভাল হয়। আপোনালোকে এবাৰ এনেকৈ বনাই চাবচোন। তাৰপিছত এনেকৈ মিহলাই ৰখা মছলাখিনি দি দিছোঁ আৰু সেইখিনিও ভালদৰে ভাজি তাত অকণমান চেনি দি দিছোঁ আৰু তাৰপিছত পানী দি আটাইখিনি মিহলাই 10 মিনিটমানৰ কাৰণে ঢাকি দিম। তাৰপাছত তাত এতিয়া বইল কৰি লোৱা আলুখিনি দিছোঁ, অকণমান ভাঙি দিছোঁ যাতে তৰকাৰীখিনি অলপ ডাঠ হয়। এনেকৈ আটাইবোৰ লৰাই তাৰপাছত এতিয়া দিম আমাৰ পাপৰখিনি সেকি লৈছোঁ। সেকি লোৱাৰ পাছত এনেকৈ কিছুমানে তেলত ভাজিও লয়। মই পিছে তেলত ভাজি লোৱা নাই, মই সেকিহে লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে তেনেকৈও ল'ব পাৰে। আলু পাপৰ আটাইখিনি ভালকৈ মিহলাই পেলাই 1.5 গ্লাছমান পানী দি দিম আৰু তাৰপাছত উতল আহিবলৈ এৰি দিলে 10 মিনিটমান হৈ যাব আমাৰ পাপৰৰ তৰকাৰী। কিমান ইজি ন? তেল ব্যৱহাৰ নকৰাকৈও যে ইমান ধুনীয়াকৈ খাব পাৰি, হয়নে নহয় কওকচোন? আপোনালোকে এবাৰ এনেকৈ বনাই চাবচোন আৰু জনাব কেনেকুৱা হয়। এয়া চাওক, দেখিবলৈ ইমান ধুনীয়া লাগিছে আৰু খাবলৈও বহুত ভাল হয়। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ নাপাহৰিব। বাই।